वेट तो किमान एक एक केजी निसना हबो आरो अलप इंजर्ड होइसे बोले ओटा भरिते नै कोन थिनते भरिते अलप जखम आसे बोले इतु आमी ऑफिस अफ नि बोले कालिमान ट्रीटमेन्ट करि आको जंगल ते रि दिम एतु बहुत दुष्प्रयपन हो जानो एतु नहाय खातामन बाजिसे मोर हरमणिये आपनार बाहेर ढुक दिबोला आइसिले তেওঁলোকে আমি চাহ পৰ্ব কৰি আছিলোঁ মোৰ দুজনমান তেওঁৰ বন্ধু আছিলে তেওঁলোকে চাহ খাইছিলে কিবা এটা পৰা যেন অনুভৱ হ'ল তাৰপৰা মেছেজ সম্পূৰ্ণ ওলাই আহি দেখিলে মেছেজে গম নাপায় আচলতে কি পৰিছে তেওঁ ধূপ দিহে আছিলে তেওঁ ধূপ দি দেখিলে তেওঁ ইয়াৰ ঘৰ দুৱাৰমুখতে এই দুষ্কৰ্ম বস্তুজন পৰি আছিলে তাৰপিছত আমি তেওঁ মই মোৰ শনি মানে কি মৌ মাখি ধৰা গ্লোভছ আছিলে গ্লোভছ দি মই তেওঁক ধৰি ইয়াত ৰাখি দিছোঁ বাকী মানে কি কিয় কাৰণে আহিছে কি আহিছে নাজানো আৰু তেওঁ চাগে হয়তো অলপ জখমো আছে চাগে মানে কি মোৰ ঘৰত পাঁচ ছটামান মৌ মহৰ বাকচ আছে মৌ পালনো কৰোঁ মই এই তাৰপৰা চাগে তেওঁ সোৱাদ ল'বলৈও আহিব পাৰে বাকীটো আৰু এইটো আমি মোৰ দাদাজন সম্বন্ধৰ এই ৰিণ্টুদা ৰিণ্টুদাক খবৰ দিছে চাগে আপোনালোকক খবৰ দিছে সেই এলেকাটো কি এলেকা বুলি চিচিয়া কলনি আপোনাৰ এইটো আপোনাক হেৰি আপোনাৰ এইটো আমাৰ নিউটাপ কলনি হয় কোৱাটাৰ নম্বৰ ফ'ৰ খাও পাব ভালে এক কেজি হৈ যাব মই নেমৰ নেদৰ কাৰণে মই ধৰিবলৈ গৈছিলোঁ কিন্তু নেজডাল নেদেখিলোঁ তেতিয়াহে